জুবিন দাও আহিব গোটেই মঙ্গলদৈ একদম কইনা ঘৰ কৰ ন ইমান ধুনীয়া হৈ আহা দৰকাৰ কিনো বাৰু কি আছে বা ব হ'ব আৰু আজিৰ এই ভিডিওটো লৈ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আপোনালোকে চাই আছে আপোনালোকৰ অতি মৰমৰ চেনেল বিগ বাটাৰ নাইন তো আজি বঢ়িয়াকৈ একদম ধুতি চুটি মাৰি পেলাই পূৰা একদম ৰেডি হৈ পেলাই এতিয়া ক'ৰবাত এক ঠাইত যাম ক'ত যাম কি কৰিম সাম্বেলে কি অলপমান গমে পাইছে কিন্তু গোটেইখিনি গম পোৱা নাই গোটেইখিনি লাষ্টত গম পাব তো মই এতিয়া মানে গাড়ীত উঠা নাই উঠিম আৰু তো এইফালে যাব বৰদেউতা আয়া মোৰ বৰদেউতা যাব এইফালে চাওঁ এইফালে সামন্ত বৰদেউতা যাব তাৰপিছত এইফালে ককা যাব সেইফালে বৰতা যাব তো বঢ়িয়া চেঙা চেঙাকেইটাৰ লগত ময়ে বুঢ়া তো ঠুটি চুটি মাৰি পেলাই একদম ৰেডি হৈছোঁ তো বলক তেনেহ'লে তো বলক তেনেহ'লে যাত্ৰা আৰম্ভ কৰো বলক এই যাত্ৰা আৰম্ভ আমাৰ এতিয়া যাব লাগে আৰু জ্ঞান বিকাশ বুলি অঁ তো বলক তো গাড়ীৰ পৰা নামিলোঁ আহি আহি মানে ফাৰ্ষ্টে খাৱাৰ ৰুমতে আহিলোঁ তো খাৱা মানে কি কি ভোজৰ আয়োজন চলি আছে তো দেখুৱাই আছোঁ চাই থাকোঁ তো অমন্ত দাদা কি অঁ নমস্কাৰ মই জ্ঞানবিকাশ একাডেমীৰ হয় আমাৰ জ্ঞানবিকাশ একাডেমীৰ 11 বছৰ আৰম্ভ হৈছে 10 বছৰ হৈ গৈছে যিহেতু আৰু এই 10 বছৰত মানে আমি দশম বৰ্ষপূৰ্তি উপলক্ষে মহামিলন অনুষ্ঠান পাতিছোঁ ইয়াত জুবিন গাৰ্গ অহাকালি আহিব আৰু আজি মানে আমাৰ সাংস্কৃতিক শোভাযাত্ৰা আছে আৰু সাংস্কৃতিক শোভাযাত্ৰাত মাৰে ৰোহিণী অনুষ্ঠানৰ এতিয়া আমাৰ হাৰ্বি চৰ্চা 11 বজাত আৰম্ভ হ'ব আৰু গোটেই টাউনখন আমি মঙ্গল দাখন কৰিব খুব ধুনীয়া তো এতিয়া বিশেষ আকৰ্ষণীয় সাংস্কৃতিক শোভাযাত্ৰা তো বিশেষ আকৰ্ষণীয় দেখুৱাই আছোঁ আপোনালোকে চাই যাওক একদম একদম মজা লাগিব আৰু চাই যাওক আৰু আৰু ফালে মানে একদম লাইন চাইন কৰাত লাগি গ'ল মানে এতিয়া আৰম্ভ হ'ব আৰু শোভাযাত্ৰা তো শোভাযাত্ৰা আৰম্ভণি কৰিছোঁ মানে যাব ওলাইছোঁ আৰু চবখান যাব জুবিন দাও আহিব জুবিন দা আহিব তো দেখুৱাই আছোঁ চাই শোভাযাত্ৰা আৰম্ভ হ'ল তো একদম বহুত মানে হেৰি আৰু বিভিন্ন ধৰণৰ মানে বহুতকেইটা ডিপাৰ্টমেণ্ট আছে যোন ডিপাৰ্টমেণ্ট মানে ভাগ আছে তো সবৰে এটা এটা বেলেগ কিবা কৃষি আছে বা কিউ আৰ আছে বড়োৰ আছে আমাৰ বিহুৰ আছে খেতি আছে তাত নানানটা মানে চবেই কিবা নহয় কিবা এটা ৰোল পৰিৱেশন কৰিছে ধুনীয়া উপস্থাপন তো খুব ধুনীয়াকৈ চলি গৈ আছে তো মই দেখুৱাই আছোঁ চাই যাওক লাইক কৰিব খালি কইনাৰ মুখখন চাব পাৰিম নেকি বাৰু মাছ পাইছা তোমালোকে নাই পোৱা বঢ়িয়া বিচাৰি থাকা জানা জানা জানো বঢ়িয়া বঢ়িয়া এই দৰঙীয়া কলা কৃষ্টি মহগুণ জানা বঢ়িয়া খুব ধুনীয়াকৈ চলি গৈ আছে মানে য'ত নাচা চাচা হ'ব মই তেতিয়া থাকিম তো ইয়াতে আছোঁ মানে বেংপাতিৰ ওচৰত তো বিহু দল না বড়ো না কেনেকুৱা লাগছে ব্ৰো কেনেকুৱা লাগছে বঢ়িয়া নে নে কেনেকুৱা লাগছে ব্ৰো বঢ়িয়া বঢ়িয়া অ কেনেকুৱা লাগছে এ মজা কেনেকুৱা লাগিছে বঢ়িয়া পানী তোলা
এই কলেজৰে এজন ছাৰৰ লগত আছো ছাৰ কেনেকুৱা লাগিল আজি অনুষ্ঠান ইমান ধুনীয়াকে এই অনুষ্ঠানটো বৰ সুন্দৰ হৈছে হয় আমাৰ আজি মহামিলন অনুষ্ঠানৰ দ্বিতীয় দিনৰ কাৰ্য হৈছে ইয়া আমাৰ সাংস্কৃতিক শোভাযাত্ৰা আছিল হয় হয় সো আমি বৰ সুন্দৰ কৈ আজি শোভাযাত্ৰা আমাৰ মানুহ যথেষ্ট ইয়াত হাজাৰ মানুহ হৈছে সো আমি বৰ ধুনীয়া কৈ এই শোভাযাত্ৰাটো হৈছে আৰু আমি ইয়াৰ পৰা গৈ আমি বিদ্যালয় সামৰণি মাৰিম গুৰুজ্যোতি দাসদেৱেও অংশগ্ৰহণ কৰিছিলে উদ্বোধন কৰিছিলে সো এতিয়া আমি আহি আমি এনেকে ইপুজৰ মুখৰে গৈ পুনৰ আমি এইফালে ষ্টেট বেংকৰ মুখেৰে ঘূৰি আহি পুনৰ আমি আমাৰ বিদ্যালয়লৈ গুচি যাম ইমান ধুনীয়া হৈ অহা দৰকাৰ কিনো বাৰু খুব এটা বহুত দীঘলীয়া তো আৰে হেৰি কলেজখনো বহুত নাম চলা দৰং জিলাৰ মানে একদম কেনেকুৱা লাগিছে খুব ভাল অনুভৱ এনেকৈ না ঘৰ কত নো ওচৰতে নেকি অসমীয়া কৃষি জীৱন নে কেনেকুৱা লাগছি কেনেকুৱা বঢ়িয়া ভাল হোৱা নাই এই এবাৰ বানপানী বহুতে সেইকাৰণে অসমীয়া বোৱাৰী না কেনেকুৱা লাগিছে বঢ়িয়া সুন্দৰ পৰিৱেশন তই এইখনৰ নাম কি জানানে বঢ়িয়া এইটোৰ নাম বঢ়িয়া কেনেকুৱা আপোনালোকৰ ৰোলটো জানিব পাৰিম নে আমাৰ অসমীয়া পুৰুষ অসমীয়া পুৰুষ নেকি এ খুব সুন্দৰ তো খুব ধুনীয়াকৈ একদম চলি গৈ আছে অনুষ্ঠান অনুষ্ঠান মানে শোভাযাত্ৰা তেতিয়াৰ পৰা একদম বহুত দীঘলীয়া হৈছে আৰু নানান তাপেৰে বেলেগ বেলেগ ধৰণৰ দৰঙীয়া কলাকৃষ্টি বহুত আছে তো খুব ধুনীয়া আকৰ্ষণীয় হৈ গৈছে মানে শোভাযাত্ৰাটো তো দেখুৱাই আছোঁ আপোনালোকে চাই যাওক খালি গোটেই মংগলদৈ একদম ঘূৰাই লৈ ফুৰিছে এই হেৰিটো শোভাযাত্ৰাটো গোটেই মংগলদৈ ঘূৰাই ফুৰি ভিডিঅ' বনাইছোঁ সেইকাৰণে মই বেটাৰীকে গুঠি গৈছোঁ মংগলদৈ মেইন টাউনত এনেকৈ জাম হৈ গৈছে কাৰণ এই শোভাযাত্ৰাৰ কাৰণে তো বৰষাবাই শোভাযাত্ৰা শেষ খতম তো কি কবি বহুত মাছ নাব বেংক পাতি আহিছে বেংক পাতি Oh.
Video tuh ini kita koi lo, jadi saya berbelah dengan koi di bawah like, koi di bawah komen, koi di bawah share. Aduh, nanti kita video aja lupa ya kalian tiap leh. Bye bye aduh, nanti apa?